মই আজি হৈছে এখন ৰঙাগৰা বনগাঁও এখন বিখ্যাত হোটেলত এখন হোটেলৰ এটা মানে স্পেচিয়েলিটি আছে এটা আপোনাক দেখাম বাৰু এয়া চাওক ধুনীয়া একদম গাহৰি মাংস থালি আজিৰ ভিডিঅ'টো আপোনালোকক মই এনেকুৱা এখন হোটেলত লৈ যাম য'ত আপোনালোকে ভাতৰ লগতে আপোনালোকে মাংসও আনলিমিটেড খাব পাৰিব বাদুলিপাৰা ৰঙাগৰাৰ ওচৰত এখন হোটেল আছে নামটো হৈছে ডেকা হোটেল তাত কি হয় আপোনালোকে যদি ভাতটো মানে যিমান মজা সিমান খাইছে লগতে আপোনালোকে মাংসটো হেঁপাহ পলাই খাব পাৰিব হোটেলখনৰ নামটো হৈছে ডেকা হোটেল আৰু এই হোটেলখনৰ মানে চিষ্টেমটোৱে বেলেগ হয় আপোনালোকে যদি তাত যদি ভাত খায় ন এনেই নৰ্মেলি কি হয় ভাত খালে আপোনালোকৰ দাইলটো দিলে কিন্তু তাত আৰু এক্সট্ৰাকৈ যদি মাংস চাংস লয় তেতিয়াহ'লে আপোনালোকক বাটিত মাংস দিয়ে কিন্তু সেই হোটেলখন আপোনালোকে যেনিবা ভাত ল'লে লগতে মাংস ল'লে আৰু তাত কি হয় বাটিত আপোনালোকে মাংস এবাট দিলে নহয় তাৰোপৰি আপোনালোকে দাইলৰ ওপৰতো মানে মাংস চাৰি পাঁচ পিচমান লগতে জোল দি থৈ যায়হি যদি সেয়া খাই আপোনালোকৰ মানে ভোক নুগুছে বা আপোনালোকে যদি আৰু খাবলৈ মন যায় তেতিয়াহ'লে পিছত মানে কেৰাহী এটা আনি ধুনীয়াকৈ একদম দি থাকেহি মানে হোটেলখনৰ চিষ্টেমটোৱে বেলেগ দেখিলোঁ চ' হোটেলখন ক'ত কি আছে সম্পূৰ্ণকৈ ভিডিঅ' দেখাম ভিডিঅ' আগবঢ়াৰ আগতে আপোনালোকৰ এটা ধুনীয়া প্ৰডাক্টৰ বিষয়ে লৈ আহিছোঁ এইটো হৈছে মেনচিয়'ৰ আপৰাইট আজিকালি কি হয় বেছিকৈ এলকহল খোৱাৰ ফলত নাইবা যদি শাৰীৰিক দুৰ্বলতা থাকে নাইবা যদি মানসিক কিবা দুৰ্বলতা থাকে তেতিয়াহ'লে মানুহৰ যোনটো ইৰেক্টাইল ডিছফাংচন আছে সেইটো অলপ বেয়া হৈ যায় মানে সেইটো সমস্যা দেখা দিয়ে চ' আপোনালোকৰ যদি কাৰোবাৰ যদি ইৰেক্টাইল ডিছফাংচন যদি প্ৰব্লেম আছে সেইটো যদি হৈছে তেতিয়াহ'লে আপোনালোকে যোনটো মেনচিয়'ৰ প্ৰডাক্ট আছে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব এইটো হৈছে মেনচিয়'ৰ আপৰাইট আৰু যদি আপোনালোকৰ যদি টেষ্টষ্ট্ৰমটো ভাল নহয় তেতিয়াহ'লে ইয়াৰ দ্বাৰা টেষ্ট্ৰমটো ভাল হ'ব টেষ্ট্ৰমটো বুষ্ট কৰাত সহায় কৰিব আৰু আপোনালোকক সবল কৰাত সহায় কৰিব আৰু যোনটো ইৰেক্টাইল ডিছফাংচন প্ৰব্লেম আছে সেইটো ভাল কৰাত সহায় কৰিব আচলতে এই প্ৰব্লেমটো চলিউচনটো আয়ুৰ্বেদত আছে আৰু এই যোনটো মেনচিয়'ৰ প্ৰডাক্ট হয় এইটো এটা আয়ুৰ্বেদিক প্ৰডাক্ট হয় এইটো আয়ুৰ্বেদিক হাৰ্বছৰ বনাইছে চ' এইটো হৈছে প্ৰডাক্টটো এনেকুৱা এটা বক্সত পাব মেনচিয়'ৰ আপৰাইট বুলি লিখা আছে আৰু মেনচিয়'ৰ যোনবিলাক প্ৰডাক্ট থাকে সেইবিলাক নেচাৰেল হয় আয়ুৰ্বেদিক প্ৰডাক্ট হয় আৰু এনেকৈ ইয়াতে যোনবিলাক ড'চেজ আছে কেনেকৈ ড'চেজটো ল'ব লিখা আছে আৰু আপোনালোকে ৰাতিপুৱা এটা কেপচুল ল'ব আৰু আপোনালোকে এটা ৰাতি ল'ব আৰু আফটাৰ মানে মিল মানে খোৱাৰ পিছত আপোনালোকে ল'ব আৰু ইনগ্ৰিডিয়েণ্টছখিনি দিছে সেইখিনি আয়ুৰ্বেদিক ইনগ্ৰিডিয়েণ্টছ দিয়া আছে অশ্বগন্ধা আছে জাইফল আছে তুলসী বীজ আছে সফেদ মুছলি আছে আৰু লগতে এইটো অল নেচাৰেল হয় ISO হয় GMP চাৰ্টিফাইড হয় FSSAI দ্বাৰা চাৰ্টিফাইড হয় প্ৰিমিয়াম প্ৰডাক্ট হয় যেতিয়া আপোনালোকে পেকটো খুলিব ধুনীয়া এনেকুৱা টেমা এটা পাব আৰু ইয়াতে কেপচুলখিনি পাব টোটেল 60টা কেপচুল আছে মই মেনচিয়'ৰ প্ৰডাক্টবিলাক বহুত দিনৰ পৰা দেখাই আছোঁ আৰু প্ৰডাক্টবিলাক ভালো হয় আৰু যদি আপোনালোকে এইটো গ্ৰহণ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈ ল'ব তাৰোপৰি যদি আপোনালোকে অলৰেডি কিবা দৰৱ খাই আছে তেতিয়াহ'লে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈ ল'ব চ' এইটো হৈছে মেনচিয়'ৰ আপৰাইট বুলি প্ৰডাক্টটো যোনটো বাই কৰা লিংক আছে ডেছক্ৰিপশ্যন দিয়া আছে আৰু ইয়াৰ যোনটো কাম আছে সেইটো আকৌ এবাৰ কৈছোঁ আপোনালোকে যদি ইৰেক্টাইল ডিছফাংচনৰ যদি কিবা প্ৰব্লেম হৈছে তেতিয়াহ'লে আপোনালোকে এই যোনটো প্ৰডাক্ট আছে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ই আপোনালোকক ধুনীয়াকৈ শাৰীৰিকভাৱে সবল কৰি তুলিব আৰু আপোনালোকৰ যোনটো টেষ্ট্ৰম আছে সেইটো বুষ্ট কৰাটো সহায় কৰিব আৰু এতিয়া বোলক যোনটো ফুড ব্লগ আছে সেইটো কণ্টিনিউ কৰোঁ হোটেলখন হৈছে এখন নামটো হৈছে ডেকা হোটেল বৰ বেছি ডাঙৰ হোটেল নহয় ডেকা হোটেল বুলি লিখিব ষ্টাৰ চিমেণ্ট এখন ডাঙৰকৈ পোষ্টাৰ লগোৱা আছে আৰু এইখন আছে ৰঙাগৰা তিনিআলি এয়া হৈছে ৰঙাগৰা ৰঙাগৰা তিনিআলি পৰা আপোনালোকে এইখিনি কেইখনমান দোকান দেখিবই হোটেলখন মানে বিচাৰি পাওঁতে অকণমান টান হয় যদি আপোনালোকে দেৰগাঁও ফালৰ পৰা আহে তেতিয়াহ'লে আপোনালোকে যোনখন বনগাঁও ধাবা আছে বনগাঁও ধাবাখন পাৰ হ'বগৈ নালাগে এইখন আপোনালোকে দেখিব একদম সৰু হোটেল হয় আৰু ইয়াৰ পৰা অকণমান খুব বেছি 200-300 মিটাৰমান গ'লে আপোনালোকে বনগাঁৱৰ যোনখন ধাবা আছে সেইখন পাই যাব আৰু এইফালে জ্ঞানমাৰ্গ একাডেমি বুলি এখন আছে এইখিনিতে চ' ৰঙাগৰা হয় এইটো ৰঙাগৰা তিনিআলি বুলি কয় এইখন দেখিবই এইটো পাৰ আছে ডেকা হোটেল বুলি বৰ বেছি ডাঙৰ হোটেল নহয় খুব কম দামত ইয়াত গাহৰি মাংস খাব পাৰি গাহৰি মাংস ভাত খাব পাৰি আৰু ইয়াত গাহৰি মাংস ভাতটো বহুত ধুনীয়া বুলি শুনিছোঁ মানে মোৰ লগৰ এজনৰ ঘৰ বাদুলিপাৰাত হয় সিয়ে কৈছিলে ইয়াতে আৰু এজনে মানে মোক ফেচবুকত মেছেজ কৰিছিলে ইয়াতে আহিবলৈ চ' সেইকাৰণে বোলো আজি খাই যাওঁগৈ চ' এইখন আছে হোটেলখন ডেকা হোটেল বুলি আছে বৰ বেছি ডাঙৰ হোটেল নহয় ধুনীয়াকৈ বহি পেলাই খাব পাৰিব আপোনালোকে এখন দুখন 5খনমান টেবুল আছে এইফালে আৰু কিটচেনটো ইফালে হয় ইয়াতে যথেষ্ট ভিৰ হয় আপোনালোকে মই আপুনি এখন যথেষ্ট ভিৰ হয় দেখিছোঁ টেবুল পূৰা ভৰ্তি হৈ আছে যথেষ্ট ভিৰ হয় দাদা এইফালে কামো লগাই আছে চক কৈছে মোৰ বুলি চক মোৰ বুলি ক'ব লাষ্ট কৰিছে আৰু ইয়াতে গাহৰি মাংস দিয়া ষ্টাইলটো কি হয় আপোনালোকে যদি গাহৰি মাংস প্লেট লয়ো মানে এক্সট্ৰাকৈ এনেকৈ কেৰাহীত লৈ দি থাকে জোলটো দি থাকে ন এক্সট্ৰাকৈ এনেকৈ জোল বা মাংস এনেকৈ এক্সট্ৰাকৈ লৈ দিয়া থাকে দাদাই মানে ওলাই ওলাই লাষ্ট কৰিছে আৰু ইয়াতে কেৱল মাত্ৰ আপোনালোকে গাহৰি মাংস ভাত পাব আৰু গাহৰি মাংস ভাতৰ দাম হৈছে 100 টকা চ' ভাত আপোনালোকে যিমান মন যায় সিমানটো খাব পাৰিব পানী বটলটো ফ্ৰী থাকে ন চ' 10 টকীয়া পানী বটল এটা ফ্ৰী থাকে আৰু বিজলীয়া পাব আৰু গাহৰি মাংস আপোনালোকে যিমান খাই মানে দি থাকে মানে মই দেখিছোঁ কেৰাহীখনলৈ চ' এইফালে হৈছে মাংস প্ৰায় 1 গামলা মাংস বনালৈকে প্ৰায় এটা শেষ হৈছে ধুনীয়া কালাৰ আকৌ ৰাতিকৈ বনাব ন বনাবলৈ আৰম্ভ কৰিছে চ' এনেকৈ কেৰাহীত লৈ পেলাই আপুনি দি থাকে মানে অ'কে চ' ইয়া হৈছে মাংস আৰু 100 টকাত মানে আপোনালোকে মাংস ভাত আৰু গাহৰি মাংস দিব জোল চোল টকা হয় আৰু এইফালেতো বইল কৰিব লৈছে নি মাংস ভাত বনাব লৈছে আৰু গাহৰি মাংস মানে ইয়াতে অকল গাহৰি মাংস ভাতে পাব মাছ পায় নেকি অ'কে চ' গাহৰি মাংস ভাত আৰু মাছ স্পেচিয়েলি ইয়াত গাহৰি মাংস ভাত খাবলৈ মানুহ আহে চ' এতিয়া আমি থালিখন অৰ্ডাৰ কৰিছোঁ বাকী টেষ্ট কৰি চাওঁ আৰু হাত ধুবলৈ বাহিৰত ধুনীয়াকৈ এইফালে টিউবৱেল আছে হাইৱে' পৰা এইফালে দেখিছেনে
মই এনেকুৱা হোটেল বিলাকত মানে খাই বহুত বেছি ভাল পাওঁ সো হেকানে আজি বলু টেস্ট কৰি চাওঁ মাংখটো বহুত ধুনিয়া গুন্ধ হৈ আছে খোৱাৰ আগতে তুমি হাত ধুই মেলিলো আৰু ফাস্ট ফাস্ট এফালে ভাত আহি গ'ল লগতে পানী বটল থাকে 100 টকাত আৰু এইটো মোৰ নেক্সট ভিডিঅ'ত থাম্বনেইল এডিট কৰি আছো ভাতটো যিমান মন যায় দিয়ে ন মানে ভাত মানুহক যদি যিমান লাগে সিমানটো দিয়ে মানে হয় ডগৰি মাত হ'লে আৰু এইফালে দাইল আলু দিয়া থাকে মচুৰ দাইল বিলাহী দি পেলাই বনাইছে আৰু এইফালে তাৰপিছত এইফালে দিলে দাংবডি ভাজি তো এতিয়া দেৰি নকৰি টেষ্ট কৰোঁ ইয়াতো এক্সট্ৰাকৈ মাংস দি থৈ বেছি দেখ মাংস দি সানি লওঁ ধুনীয়াকৈ ইয়াত যে মই যে মাংস সৈতে সানি লৈছোঁ সেই মাংসখিনি মানে দাইলৰ ওপৰতে দি হৈ যায় মানে এক্সট্ৰাকৈ মাংসৰ জোল আছে পাতি দিয়াও এক্সট্ৰাই দি দিয়ে মানে কোনো কিপনালি নাই মানে প্ৰত্যেকজনে খোৱা দেখিলোঁ যিমান মন যায় সিমান দিছে এই ডাংবডি ভাজি মাছো আছে নেকি মাংস দিব তুমি আৰু চাওক ইয়াত বাতিত অন্য হোটেল কিবা বাতিত ধুনীয়াকৈ দিলে ইয়াত আৰু এক্সট্ৰাকৈ নিদিয়েহি কিন্তু বাতিত দিয়াব ইয়াত আপোনালোকক মাছো আপোনালোকে মাছো খাব পাৰিব যদি আপোনালোকে ভেজ থালি খায় মাছ এনেকুৱা ডাঙৰ ডাঙৰ পিচ পাব খালি ইয়াতে ফ্ৰাই কৰা মাছ থাকে তো আমি মাংসটোকে ফাৰ্ষ্ট ফাৰ্ষ্ট খাই থৈছোঁ এতিয়া গাহৰিটো ধুনীয়াকৈ হৈ আছে বৰ বিশেষ জলা নহয় অকণমানহে জলা জলা আছে পেটটো মজা হয় 100 টকাৰে এই যোনটো পানী বটল আছে পানী বটলটো ফ্ৰী হয় বিশেষকৈ ইয়াতে ওচৰে পাজৰে কাম কৰি থকা মানুহসকল আহে তেওঁলোকে কম দামত ধুনীয়াকৈ তৃপ্তিৰে পেট ভৰাই খাব পাৰে কি ধুনীয়া পিচ দেখিছেনে আলু পিচ লৈ লওঁ এয়া মই অকণ দূৰো লৈ লওঁ বহুত ধুনীয়া বনাইছে আপোনালোকে যদি এইফালে ৰঙাগড়া ফালে আহিছে বাদলি ফাৰ ফালে তেতিয়া আপোনালোকে ইয়াতে খুব যদি কম দামত খাব বিচাৰিছে পেট ভৰাই ইয়াত আহিব পাৰিব আৰু বা চফ হয় খানা একদম চিম্পল হয় ধুনীয়া খানা বনাইছে বৰ বেছি দাম দাম নহয় বৰ বেছি আইটেম ৰখা নাই যি আছে সেয়াকে একদম ধুনীয়াকৈ দিছে আৰু কোনো কৃপণালি নাই মানে মাছটো হাৰ ৰূপচন্দা মাছ ফ্ৰাই কৰি দিছে কোনোবাই যদি গাহৰি মাংস নাখায় তেতিয়াহ'লে আপোনালোকে মাছ ফ্ৰাই লগত খাব পাৰিব ভাজি দাইল পাব লগত টেঙা থাকে পিঁয়াজ আৰু ধুনীয়া শুকান লংকা ভোট জলকীয়া গাহৰিটো ধুনীয়া হৈছে আপোনালোকে যদি স্পেচিয়েলি গাহৰি খাই নহয় ইয়াতে গাহৰি খাবলগীয়া আহিব ধুনীয়াকৈ মেচিনত ফিনিছ কৰি দিওঁ আপোনালোকে যদি এইফালে হাইৱেদি গৈছেহি যদি ৰঙাপাতি ফালে গৈছে তেতিয়াহ'লে আপোনালোকে ইয়াতে সোমাই পেলাই খাই যাব পাৰিব হোটেলখন নামটো হৈছে ডেকা হোটেল ৰঙাগোৰা যোনটো তিনিআলি আছে তিনিআলি ওচৰতে হয় যদি আপোনালোকে ডেৰগাঁও ফালৰ পৰা আহে তেতিয়াহ'লে আপোনালোকে বনগাঁও ধাবাখন পাবগৈ নালাগে বনগাঁও ধাবাখন পোৱা 200-300 মিটাৰমানত থাকি যায় আৰু হোটেলখন ডেৰগাঁও ফালৰ পৰা আহিলে লেফ্ট ছাইডে আছে গুৱাহাটী ফালৰ পৰা আহিলে ৰাইট ছাইডে আছে
আমি খাই থাকোঁতে এনেকৈ আকৌ পাছত কেইবাভাৰো গাহৰি মাংস দিলেহি, মানে যিমান মন যায় সিমান দিয়েহি। মই খাই মেলি যেতিয়া হাত ধুবলৈ গ'লোঁ, লগৰজনে হাত ধোৱা নাছিলে, তাক আকৌ এবাৰ দিলেহি। যিমান মন যায় মানে আপোনালোকে সিমানবাৰ খাব পাৰিব গাহৰি মাংস লৈ পেলাই, যেনে কি ধুনীয়া কালাৰ হয়। আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে বুলি। আজিলৈ আহিছোঁ তেতিয়াহ'লে, সদায় কৰা এটা নিজৰ বিচাৰ ৰাখিব, ভগৱানৰ নামলৈ কাম কৰি যাব, দিনৰ দিন সফল হ'বই আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।